ফ্ৰেণ্ডছ সকলোকে বিহু শুভেচ্ছা জনাইছোঁ আজি বিহু বুলি আপোনালোকক ভাবিছোঁ কিবা এটা ভাল বস্তু এটা দেখাম কেনেকুৱা কা বিৰোধী প্ৰতিবাদ একদম কৰিছে আমাৰ ঘৰৰ ওচৰতে এইটো বনাইছে আৰু বেলেগ বেলেগো ক'ৰবাত ক'ৰবাত কিবা কিবি বনাইছে চল আজি ব্লগটো যিটো ওপৰত হ'ব এই ব্লগটো কমপ্লিট বেলেগ বিহু বুলি ভাবিছোঁ আপোনালোকক এটা ভাল কিবা এটা দিম আমাৰ অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আমি যে অকল চিঞৰি থাকিলে বা আন্দোলন কৰি থাকিলে নহয় তাৰ লগতে যে আমি বেলেগ কিবাও কৰিব লাগে তাৰ এটা আপোনালোকক আজি উদাহৰণ দেখাবলৈ গৈ আছোঁ চ' ব্লগ গৈ থাকোঁ এতিয়া আমি পাইছোঁহি বিবেজিয়া আৰু 1.5 কিলোমিটাৰমান যাব লাগিব ন মানে যিজন দাদাক লগ কৰিবলৈ আহিছোঁ মানুহজনকতো চিনিয়ে নাপাওঁ সেইটো কাৰণে ফোন চোন মাৰি লৈছোঁ ইয়াৰ পৰাও 1.5 কিলোমিটাৰ যাব লাগিব বুলি চ' এতিয়া আমি আহি আছোঁ পথাৰৰ মাজত কলং মানে কলংখনে কি এই খুঁটিটো ইয়াত এৰি দিলে মানে এৰি পেলাই বেলেগ ফালে গুচি গ'ল সেইটো কাৰণে মৰা কলং আচ্ছা বহুত দিনৰ মই খৈয়াতলি দেখিছোঁ এই বিহু বতৰত আপোনালোকে চাগে ভাবিছে মই আহি পেলাই ক'ত এই পথাৰৰ মাজত আছোঁহি চকুৱে মনিব পৰালৈকে এফালে চাওক যলৈকে দেখিছে ন চব সৰিয়হৰ খেতি এফালে চাওক আৰু ইয়াত এতিয়া মই য'ত আছোঁ এইখন কমপ্লিট আপোনাৰ মানে এই ৰঙালাও খেতি কৰিছে মানে যিজন দাদা এজন মই এফালে অহা যোৱা কৰি থাকোঁতে দেখিছোঁ আৰু লগতে যোৱাকালি পেপাৰত পঢ়িছিলোঁ পেপাৰত পঢ়ি পেলাই গম পালোঁ যে এজন মানে আমাৰ অসমীয়া যুৱকে এনেকৈ স্বাৱলম্বী হৈছে যে প্ৰায় 40 বিঘা মাটিত তেওঁ খেতি কৰি আছে ৰঙালাও খেতি কৰে তাৰপিছত কুঁহিয়াৰ খেতি কৰে যিমানফালে যোনফালে যেনেকৈয়ে নেদেখক চবফালে খেতিয়ে দেখিব আৰু তাৰ বাহিৰে এইফালে আছে প্ৰায় আপোনাৰ 14 বিঘামান মাটিত আছে আপোনাৰ ৰঙালাও খেতি দাদা আপোনাৰ নামটো কি আছিলে তপন বৰুৱা মোৰ নাম তপন বৰুৱা চ' দাদাই আপোনাৰ বহুত খেতি কৰিছে বিহু দিনত আমি ভাবিলোঁ যে আপোনালোকৰ ভাল কিবা এটা আপোনালোকেও জ্ঞান পাওক বিহু বুলি আমিতো চব বিহুতে মানে বেছি হেৰি হৈ থাকিলে নহ'ব নহয় জানো গতিকে ভাবিলোঁ বোলো অকণমান কিবা এটা জ্ঞান পাওক সকলোৱে যে আমাৰ অসমীয়া মানুহে কেনেকৈ কাম কৰি পেলাই আজি স্বাৱলম্বী হৈ আছে চ' সেইটো আপোনালোকে বোলো অকণমান জানক আপুনি এই যে খেতি কৰিলে আপুনি প্ৰথমে কেনেকৈ ধাৰণাটো আহিলে যে খেতিয়ে কৰিম বুলি ধাৰণা মানে আগত ধৰক আমাৰ দেউতাৰ দিনৰ পৰা খেতিয়ে কৰিছিলে আমিতো সৰুৰ পৰা দেউতাৰ লগত লাগিয়ে আছিলোঁ তাৰপিছত অলপ ঘূৰি পকিও কিবা কিবি বেলেগ ধান্দাটো অলপ ঘূৰি চালোঁ ব্যৱসায় বা কিবা তেনেকৈ ঘূৰি পকি চালোঁ তাৰপিছত দেখিলোঁ যে তেনেকুৱা কৰি থকাতকৈ দেখোন এই আগৰ পৰা যিখিনি কৰি আছে সেইখিনিকে অলপ উন্নতকৈ কৰিলে দেখোন এইখিনি বহুতেই লাভ হ'ব চাকৰি ধান্দা কৰা নাছিলে নেকি চাকৰি আৰু আমি ইমানখিনি যোৱা নাছিলোঁ কাৰণ আমাৰ তেতিয়া ঘৰৰ অৱস্থাও ইমান ভাল নাছিলে যেনে তেনে খাই বৈ থকা এটা হেৰি আছিলে তাৰপিছৰ পৰা খেতি কৰি কৰি লাহে লাহে অলপ অলপকৈ বাঢ়ি বাঢ়ি ধৰক এতিয়া প্ৰায় 40 বিঘা মাটি খেতি কৰোঁ ইয়াতে 40 বিঘা কৰে ন 40 বিঘা খেতি কৰা অসমীয়া মানুহ খুব কমেই আছে আছে একে নাইকিয়াও নহয় বহুত বেছিও কৰা আছে আমাৰ ইয়াতে ধৰক আচলতে আজি এই ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্যটো হ'ল মোৰো মানে খেতিত অলপ ইণ্টাৰেষ্ট আছে ইয়াৰ আগতে অলপ দিনৰ আগতে যেতিয়া কাৰ ওপৰত বা কেবৰ ওপৰত যেতিয়া প্ৰটেষ্ট হৈ আছিলে তেতিয়া অকণমান মোৰ ভিডিঅ' এটা বনাই পেলাই কৈছিলোঁ যে আমাৰ অসমীয়া মানুহে কেৱল আন্দোলন কৰি থাকিলেই নহ'ব যে অলপ খেতি বাতিটো ধৰিব লাগে আপুনি ধৰক এতিয়া ৰঙালাও কুঁহিয়াৰ তাৰপিছত আৰু কি কি কৰিছে মাহ সৰিয়হ মটৰ আছে ধান আছে ধান খেতি চব মানে গোটেইখিনি খেতিয়ে কৰে আপুনি আজি নতুন প্ৰজন্মবিলাক ধৰক খেতিৰ প্ৰতি ইমান আগ্ৰহী নহয় আপুনি কি ভাবে বাৰু এইটো ধৰক তেওঁলোকৰ যে খেতিৰ প্ৰতি আগ্ৰহী হ'ব লাগে নে নালাগে আপুনি কি ভাবে আপুনি চাওক আপুনি চাকৰিয়ে কৰক বা কিবাই কৰক আন্দোলনে কৰক বা ব্যৱসায় কৰক আহি মেলি আপুনি খাবই লাগিব খাদ্য লাগিব প্ৰথম কথা হৈছে খাদ্য উৎপাদন হ'ব লাগিব যদি খাদ্য উৎপাদনেই নহয় আপুনি যদি খেতি নকৰে ময়ো নকৰোঁ আমাৰ পিছৰ প্ৰজন্মই নকৰে আমি খাম ক'ৰ পৰা আমিও ধৰক এটা ইজলৈকে খেতি কৰিব পাৰিম তাৰপিছত আকৌ আমাৰ পিছৰ জেনেৰেশ্যনে কৰিব লাগিব যদি সকলোৱে খেতিৰ প্ৰতি অনিচ্ছা কৰি কৰি আহে কি কৰিব আৰু খেতিৰ পৰা আগৰ দিনত অলপ আছিলে যে খেতিৰ পৰা ইমান এটা প্ৰডাক্ট আপোনাৰ প্ৰফিট নাহিছিল মানে আমি যদি টকাৰ হিচাপত কৰিবলৈ ইমানখিনি উপাৰ্জন নহৈছিলে কিন্তু এতিয়া ভালদৰে যদি কৰে চাইণ্টিফিকেলি কৰে তে ভালেখিনি উপাৰ্জন কৰিব পাৰে আপুনি ধৰি লওক এটা এজন চৰকাৰী চাকৰিয়ালতকৈ ভাল উৎপাদন কিমানমান ধৰক মাটিত খেতি কৰিলে ধৰক এটা ভাল ইনকাম মানে জেনেৰেট কৰিব পৰা যাব আপুনি বেছি নহ'লেও 5 বিঘা মাটিত যদি ভালদৰে খেতি কৰিব পাৰে আপুনি দৈনিক হিচাপতো আপুনি 2000 ওপৰত ইনকাম কৰিব পাৰিব আচ্ছা 5 বিঘা মাটিত ভালকৈ খেতি কৰিলে দৈনিক 2000 টকা
ওপৰত আহিব মই ধৰি লওক আপুনি খৰচ মৰচ বাদ দিয়ে দৈনিক 2000 টকা অনুমানিক এটা আপুনি পাবই পাবই আৰু কোনো এইটো আপুনি ৰানিং কৰিব পাৰে এটা 5 বিঘা মাটিত আপুনি চিষ্টেম কৰি লওক যে এইডৰা এইটো পিছত এইটো খেতি হ'ব এইটো আহিব আপুনি তেনেকৈ চিএল বনাই লওক এখন আমি লিষ্ট কৰি ল'লে বেছি ভাল যে এইটো খেতি মই ইমান দিনলৈকে কৰিম ইয়াৰ পিছত এইটো পাম এনেকৈ আপুনি চিএলি তেনেকৈ ৰাউণ্ড কৰি থাকক আহি থাকিব আপোনাৰ আপোনালোকক এটা বস্তু দেখাম এই সৰিয়হ যে দেখি আছে এই সৰিয়হৰ মাজত মৌ বাহ আছে এইটো পোহনীয়া মৌ ন এইটো হ'ল মৌ বাহটো এতিয়া মুখখন কোনফালে আছে এখন মুখ আছে ইয়াত কৰিব ইহঁতে এইটো আপোনাৰ মেইন বক্সটো আছে ইয়াতে মেইন ৰাণীৰ পৰা আদি কৰি এইখিনি মৌখিনি আছে এইটো ৰসৰ ঘৰ আছে ইয়াৰ ওপৰত এইটো কভাৰ এটা দিয়া আছে যেতিয়া আপোনাৰ সিহঁতৰ গ্ৰথটো ভালদৰে হৈ যাব তেতিয়া ইয়াত ৰসৰ ঘৰত ইহঁতে ওপৰলৈ আহি পেলাই ইয়াত ৰসখিনি জমা কৰিব পাৰিবলগীয়া হ'লে এইখিনি খুলি তাৰপিছত আমি যে কথা পাতি আছিলোঁ অথনি যে খেতি কৰি পেলাই ভৱিষ্যত প্ৰজন্মই ধৰক স্বাৱলম্বী হ'ব পাৰিব নে নোৱাৰে তাৰ ওপৰত আপুনি কি ক'ব স্বাৱলম্বী হ'ব পাৰে আমিতো হৈছোৱে ইয়াতে তেনেকৈ আমাক দেখিও আৰু বহুতো আগবাঢ়িছে বা আমাৰ লগৰো অকণ আঁতৰত বহুত বন্ধু আছে তেওঁলোকেও খেতি কৰি ভাল ইনকাম হৈছে আছে বিভিন্ন খেতি আছে অকল যে আপুনি মাহ সৰিয়হ কৰিলেই যে হ'ব তেনেকুৱা নহয় মাহ সৰিয়হ পৰাটো আপুনি খাই চলি থকা তেনেকুৱা এটা ব্যৱস্থা কিন্তু আপুনি যদি ইনকাম কৰিব বিচাৰে খেতিৰ পৰা তেন্তে আপুনি তেনেকৈ কমাৰ্চিয়েল ক্ৰপছত চিন্তা কৰিব লাগিব ঠিক আছে দাদা আপোনাৰ লগত কথা পাতিলোঁ আজি খেতিৰ বিষয়ে আচলতে অলপ এইটো চেনেলটো ইমান ফৰ্মেল চেনেল নহয় মই ফৰ্মেলেদিয়ে কথা পাতিলোঁ আজি খেতি দেখালোঁ আপোনালোকক এইটো দেখাব বিচাৰিলোঁ যে আজিৰ ডেটত যে খেতি কৰিও স্বাৱলম্বী হ'ব পাৰি এই দাদাজন মোৰতো ঘৰৰ ওচৰৰে বুলি ক'ব পাৰি 4-5 কিলোমিটাৰ আঁতৰ তেওঁৰ বিষয়ে কালি পেপাৰত পঢ়িলোঁ পেপাৰত পঢ়ি পেলাই মই তেওঁৰ লগত তেওঁক আজি লগ কৰিলোঁ বা আজি কথা পাতিলোঁ তেখেতৰ লগত কথা পাতি পেলাই গম পালোঁ যে ধৰক আমি অকল আন্দোলন কিবা কিবি এইবিলাকতেই যদি লাগি থাকোঁ তেতিয়াহ'লে আমাৰ ফিউচাৰটো আৰু বেছি বেয়াহে হৈ যাব বুলি মই ভাবোঁ বৰ্তমান যদি চাবলৈ যাওঁ খেতিত আপোনাৰ খুব সুন্দৰ ইনকাম আপুনি খালি এটা ৰুটিনত কৰক ইটোৰ পিছত সিটো যাতে আহি থাকে ঠিক তেনেকুৱা এটা ৰুটিন চিষ্টেম কৰি লওক খুব সুন্দৰ এটা আপোনাৰ এজন ভাল কেৰাণীতকৈ ভাল দৰমহা পাব চৰকাৰী এজন কেৰাণীতকৈ ভাল দৰমহা পাব ধৰি লওক আপুনি ইনকামটো ভাল হ'ব ব্যৱসায়ত এটা ব্যৱসায় ধৰক ব্যৱসায় আপুনি খেতিক খেতি হিচাপে নধৰিব খেতিটো এটা ব্যৱসায় হিচাপত কৰক তাত কিমান খৰচ হৈছে কিমান হৈছে প্ৰপাৰ হিচাপ ৰাখক আপুনি চিষ্টেমৰ মাজত কৰক আপুনি নিশ্চয় লাভ ঠিক আছে দাদা আপোনাৰ লগত কথা পাতি ভাল লাগিল বিহু বতৰত মানে আচলতে আপোনালোকক মই এটা মেছেজ দিবলৈ বিচাৰিছিলোঁ যাতে চবেই মানে কৰ্মমুখী হ'ব লাগে থেংক ইউ ধন্যবাদ বাই বাই